UDFৰ লগত আমাৰ হিন্দু ল'ৰা ছোৱালী বিয়া হোৱাৰ কথা ভাবিছে নেকি? এইটো উদ্ভৱ মন্তব্য মই তেখেতক গৰিহণা দিছো যে অসমৰ সত্ৰীয়া অসমৰ ধৰ্মীয় অনুভূতিক তেওঁ আঘাত হনাৰ কাৰণে মই সত্ৰৰ ফালৰ পৰা মই এজন সত্ৰাধিকাৰ হিচাপে আমি তেখেতক গৰিহণাৰ যোগ্য বুলি কৈছো। তেখেতে এই মহাভাৰতৰ যুগৰ কাহিনীটো ইয়ালৈ আনিব নালাগে, বৰ্তমান যুগৰ কাহিনী কওক। এতিয়া সত্ৰ মহাসভাৰ লগত আমি বিষয়টো আলোচনা কৰিম আৰু সত্ৰ মহাসভাই মই সভাপতি হিচাপে কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ সভাপতি হিচাপে মই এই বিষয়টোৰ ওপৰত আমি আলোচনা সাপেক্ষে আমি কেনেভাৱে তেখেতৰ ওপৰত আমি ব্যৱস্থা কৰিব পাৰোঁ। তেখেতৰ ওপৰত আমি এই বিষয়টোৰ ওপৰত আমি অতি মন কষ্ট পাইছোঁ, আমাৰ মনত কষ্ট পাইছে, তেওঁলোকে সত্ৰসমূহক তেওঁলোকে মনত কষ্ট দিছে। গতিকে এই বিষয়টোৰ ওপৰত যাতে এটা সম্যক এটা সুমীমাংসা হয় তাৰ কাৰণে আমি আশা কৰিছোঁ। ভূপেন বৰা ডাঙৰীয়া তেখেতে মহাভাৰতৰ যুগৰ কথা কৈ লাভ জেহাদ বুলি যিটো কথা তেখেতে ক'ব বিচাৰিছে, এইটো আচলতে তেখেতে ৰাজনৈতিক দৃষ্টিৰে কথা কৈছে, ধৰ্ম অনুভূতিক তেওঁ আঘাত আনিছে। আপোনালোকে নিশ্চয় জানে গান্ধাৰ এখন দেশ, যিখন দেশ এটা সময়ত এতিয়া আমাৰ হিন্দুস্তানেই আছিলে, য'ত নেকি গান্ধাৰীক যেতিয়া ধৃতৰাষ্ট্ৰই বিয়া কৰিব বিচাৰিছিলে, এইটো লাভ জেহাদৰ বা অন্য কথা নহয়, ধৃতৰাষ্ট্ৰ আছিল অন্ধ, জন্মান্ধ। গতিকে এটা জন্মান্ধ ব্যক্তিলে বিয়া দিলে সেই গান্ধাৰীৰ নিচিনা এগৰাকী ৰাজসুখত অভিভূত হোৱা সেইগৰাকীক যাতে তাই সুখত থাকিব পাৰে আৰু ব্যক্তিজনৰ লগত এটা সুন্দৰ সংসাৰ কৰিব পাৰে তাৰ ওপৰত ভিত্তি কৰি পেলাই তেওঁলোকে বন্ধ কৰিছিল যে বিয়া দিয়াৰ মতলব নাছিল, কিন্তু বিস্ময় আনিছিলে। কিন্তু সেইটো লাভ জেহাদৰ লগত কোনো কথা নাই। আৰু তেখেতে ভূপেন বৰা ডাঙৰীয়াই জানিব লাগে যে এইখন ভাৰতবৰ্ষ এখন বিৰাট হিন্দুস্তান, ধৰ্ম অনুভূতি হনাটো আমাৰ ভূপেন বৰা ডাঙৰীয়াই তেখেতে ৰাজনৈতিক দৃষ্টিকোণেৰে কথা কওক, আমাৰ ক'বলগীয়া নাই। কিন্তু কথা হ'ল কি, ধৰ্ম অনুভূতিত হাত দিয়াটো আৰু বিশেষকৈ ৰুক্মিণীক কৃষ্ণই বিবাহ কৰিছে। মহাভাগৱত পঢ়ক, মহাভাগৱতত কি লিখিছে যে ৰুক্মিণীয়ে আজন্ম কৃষ্ণক মনত পোষণ কৰি ৰাখিছিলে, কৃষ্ণক ভগৱান বুলি ভবা নাছিলে, কৃষ্ণক এজন মানৱীয় অনুভূতিৰে তেওঁৰ হৃদয়ত তেওঁ স্থিতি কৰি লৈছিলে। সেইটো হ'ল তেওঁ কৈছিলে যে শিশুপাললৈ বিয়া দিব, কিন্তু তেওঁ এজন সুসম্পন্ন আৰু এটা সুলক্ষণীয়া, যিজন সুলক্ষণ আছে সেইজন কৃষ্ণৰ লগত তেওঁ বিবাহ হোৱাৰ মতলব কৰিছিলে। আৰু সেইটো ভীষ্মইহে কৈছিলে প্ৰথমতে, ভীষ্মৰ কথামতে, প্ৰথমতে পিতৃৰ কথামতে, মাতৃৰ কথামতে ৰুক্মিণীক কৃষ্ণৰ লগত বিয়া দিয়াৰ ব্যৱস্থা। এইটো লাভ জেহাদৰ কথা নাই। আৰু লাভ জেহাদৰ কথা কৈ ভূপেন বৰাই কি বিচাৰিছে ক'ব? আমি এতিয়া UDFৰ লগত আমাৰ হিন্দু ল'ৰা ছোৱালী বিয়া হোৱাৰ কথা ভাবিছে নেকি? এখন ধৰ্মীয় দেশ, এখন মহাপুৰুষ শংকৰদেৱৰ দেশ, এখন মহাপুৰুষ মাধৱদেৱৰ দেশ। মহাপুৰুষ শংকৰদেৱেও সেই বৰদোৱাত থাকোঁতে তেওঁ তেওঁৰ এজন মুছলিম সম্প্ৰদায়ৰ লোককো হিন্দু ধৰ্মলৈ দীক্ষিত কৰিছিল। সেইটো লাভ জেহাদৰ কথা নাছিলে, এইটো এটা ভক্তিত আগবাঢ়ি গৈছিলে। গতিকে আজি আমি সত্ৰ মহাসভাৰ ফালৰ পৰা আৰু সত্ৰৰ ফালৰ পৰা আমি ক'ব বিচাৰোঁ যে আজি ভূপেন বৰা ডাঙৰীয়াই যেনেকৈ মহাভাৰতৰ এটা চৰিত্ৰৰ ওপৰত কথা কৈ, আপোনালোকে জানে আমাৰ জাতি বৰ্ণ নিৰ্বিশেষে আমাৰ কোনো ইয়াত কোনো ভেদাভেদ নাই, আমাৰ বিভিন্নজনে মহন্ত মানুহো বেলেগ কাষ্টৰ ছোৱালী বিয়া কৰাইছে আৰু বামুণসকলেও আমাৰ বেলেগ কাষ্টৰ ছোৱালী বিয়া কৰে, ইয়াতোতো কোনো বেলেগ পন্থা অৱলম্বন কৰা নাই। যদি আমাৰ অসম ভূমিত এনেদৰে যদি অত্যাচাৰ কৰিবলৈ লয়, আজি যিসকল লোকে, যি মুছলিম লোকসকলে লাভ জেহাদৰ যোগেদি আমাৰ বহুতো ছোৱালী নষ্ট কৰিছে, বিক্ৰী কৰিছে, তেখেতে এই মহাভাৰতৰ যুগৰ কাহিনীটো ইয়ালৈ আনিব নালাগে।